সিম কার্ড অবিহনে কৰিব পাৰিব ফোন মোবাইল নোহোৱাকৈ যোগাযোগ কৰিব পাৰিব আপোনজনৰ সৈতে সম্ভৱ কৰিছে BSNLে নেটৱৰ্ক অবিহনে কৰিব পাৰিব অডিও আৰু ভিডিও কল কেনেকৈ সম্ভৱ হ'ব এয়া চাওক BSNLৰ ধামাকা আহি গ'ল DTD টেকনলজি অৰ্থাৎ ডাইৰেক্ট টু ডিভাইচ প্ৰযুক্তি এই ন প্ৰযুক্তিয়ে এতিয়া এয়াৰটেল জিঅ' ভোডাফোন আইডিয়াৰ বাবে হৈ পৰিব এক প্ৰত্যাহ্বান এই প্ৰযুক্তিৰ পৰীক্ষণ ইতিমধ্যে সম্পূৰ্ণ কৰিছে BSNLে BSNLে বিশ্বব্যাপী উপগ্ৰহ যোগাযোগ প্ৰতিষ্ঠানৰ সহযোগত আনিছে নতুন টেকনলজি যাৰ সহায়ত চিম কাৰ্ড অবিহনে সম্ভৱ হ'ব অডিঅ' আৰু ভিডিঅ' কল এই নতুন প্ৰযুক্তিয়ে এণ্ড্ৰইড ফোন বা আইফোনৰ লগতে বজাৰত উপলব্ধ যিকোনো স্মাৰ্ট ৱাচ বা অন্য ডিভাইচৰ সৈতে সম্ভৱ কৰিব যোগাযোগ আনকি আপোনাৰ বাহনত ব্যৱহাৰ কৰিব পাৰিব এই প্ৰযুক্তি ইয়াৰ উদ্দেশ্য হৈছে নেটৱৰ্ক নথকা ঠাইতো যোগাযোগ সম্ভৱ কৰি তোলা কোনো টাৱাৰ নোহোৱাকৈ ছেটেলাইটৰ সহযোগত ডাইৰেক্ট টু ডিভাইচ টেকন'লজিয়ে শীঘ্ৰেই এক নতুন যুগৰ সূচনা কৰিবলৈ গৈ আছে